শব্দে নীরবে নামিছে ফাগুন হৃদয়ত বাজিছা তুমি গুনগুন কলিজাৰ কাৰেঙতা জিউ ৰাজকুমাৰীৰ খেলা শুনিছা তোৰ বৰষাৰ ঠিকনাটো পাইছো দিল্লীত থাকে ন তহঁতৰ বৰষা চা তোৰ মাৰে ঢুকাইছে তই এতিয়াও এইবোৰ কথা মোৰ লগত পাতি আছ তোৰ অলপো লাজ লগা নাই অলপো দুখ লগা নাই তোৰ মানে চা দুখ লাগিছে কাৰণেহে শান্ত হৈ আছো যদি মোৰ মাৰ লগত এইটো ঘটনা নহ'লহেঁতেন মোৰ ৰূপটো বেলেগ দেখিলিহেঁতেন সকামৰ কামবোৰ শেষ কৰি লওঁ তেতিয়া দিল্লীৰ পৰা আহিম ওলাবি খৰচ মই কৰিম তই কব নালাগে তই দুখীয়া এইটো তোৰ এই ফালতু কথাবোৰ শুনি থাকিবলৈ সময় নাই মজা এই ৰ যাবি ৰ কলে ইমান ততাতৈয়াকৈ যাৱ তই বৰষাৰ মাকক কথাটো কবি যি যোৱাইক আমি দিল্লীৰ পৰা গৈ লৈ আহিম বৰষাকো কবি এই চোৱা লাগি থকা দিনকেইটা তাই এনজয় কৰি লওক তাৰপিছত মই সিহঁতক এনজয় কৰাই আছো ইমান যাওঁ যাওঁ কথা নাযাওঁ কিয় এতিয়া যা কমল এই তোক আহিলে তেল চেল নিদিবি দেই তোর ইয়ার পর তেল ভরালে হে ভরুয়া নি বেলেগ ভরাবি মুয়াল না হেবি হ্যালো দত্ত পরীক্ষিত নহয় জানো হয় মই কামপুর থানার উচিয়ে গৈছো আচ্ছা এই রঘুনাথ ধর্মার মানুষগুলির পিএম রিপোর্টও লাগিছিল দশ দিন লাগিব অল্প সোনকালে কই দিয়ক না মূল জরুরি হয়ে আছে হয় আপনি অল্প সহায় কই দিয়ক রিপোর্টটা পালে মই অপরাধী ধরব পারি আপনি অল্প সহায় কর প্লিজ এই হল নাই তোর হয়েছে স্যার বল তুমি তন্ময়ের কথাবোৰ ভাবি নাথাকিবা সি মন বুলি কোৱাতহে মই তোমাৰ লগত কথা পাতিব দিছিলোঁ মই ভবা নাছিলোঁ সি তোমাৰ লগত তেনেকুৱা ব্যৱহাৰ কৰিব মই বাৰু মনৰ ফোন নম্বৰটো কেনেবাকৈ উলিয়াব পাৰি নেকি চাওঁ মই আহোঁ দিয়া তোৰ বাবে মোৰ জীৱনটো অশান্তি হৈ গৈছে তই মোক ইয়াত অশান্তি দি দিল্লীত তই তাজমহল চাই আছ মাও তোমাৰ কি অৱস্থা কৰিম তই কমেই পোৱা তই হ'বতো ভাবিব নোৱাৰ সেইটো কথা
তোকটো কাটিমেই আৰু তুই কি নাম এটা চন্দনক কাটি তোৰ বাবে মোৰ মা ঢুকাল খবৰটো দিলোঁ গোটেই গাঁৱৰ মানুহৰ মুখে মুখে তহঁতৰ কথাটো মুখাগ্নি তয়ে কৰিছিলি কাঁচি বা লোহাৰ বস্তু এটা লগত লৈ ফুৰিবি আৰু দহা কাঁচ নোযোৱালৈকে ঘৰৰ পৰা ওলাই নাযাবি হ'ব বাৰু বৰ বেয়া লাগিছে বৌজনী বহুত ভাল আছিল তাকে মই অকণমানটো নাছিলোঁ বুজিছ খবৰটো পাইছোঁহে বিশ্বাস কৰ মূৰটোৱে কাম নকৰা হৈ গৈছে আৰু গাঁওখনত বাইদেউক বেয়া পোৱা মানুহ নাই মানুহবোৰ আজিকালি ডেকা অৱস্থাৰে যাব ওলাইছে এনে বাইদেউৰ গা আগৰ পৰা বেয়া আছিল নেকি বাৰু এইবোৰ কথা নুসুধিব আৰু দিয়ক কিমানবাৰনো ক'ম একেবোৰ কথাকে এ বুজি পাইছোঁ দে দুখ নকৰিবি আচলতে পূৰ্ণিমাৰ ডাঙৰজনী ছোৱালীয়ে তোৰ ঘৰখন শেষ কৰি থৈ গ'ল এতিয়া যিটো ল'ৰালৈ গ'ল তালৈনো কি দেখি গ'ল বুজি পোৱা নাই তোৰ মাৰে এই ঘটনাটো বহুত কষ্ট পালে মানুহৰ মান সন্মান বুলিও কথা এটা আছে দেচোন পিছত বিয়াখন হৈ গ'ল বাৰু কিন্তু ভিতৰি ভিতৰি মানুহজনক দুখটোৱে খুলি খুলি খালে কিছুমান কথা ক'বও নোৱাৰি নহয় সেইবোৰ বাদ দিয়ক মেইন কথাটো কওকচোন কোন ল'ৰাৰ কথা কৈছে আপুনি বৰষা পলাই যোৱা ল'ৰাটোৰ কথা কৈছোঁ তাতকৈ তই বহুত গুণে ভাল তাৰ ঘৰৰ অৱস্থাও ভাল নহয় ৰ'বচোন ৰ'ব বৰষা পলাই যোৱা ল'ৰাটোৰ কথা আপুনি জানে নেকি অঁ এতিয়া সকলোৱে গম পাইছে তই নাজান নেকি কোন ল'ৰা ভালকৈ কওকচোন কিয় সেই বামুণ গাঁৱৰ চন্দন যে তই নাজান চন্দন অঁ ক এতিয়া গাঁৱত কথাবোৰ ওলাইছে নহয় বহুতে জানেই দেখোন কথাবোৰ চন্দন বামুণ গাঁৱৰ কথাবোৰ কৈ ভুল কৰিলো কথাবোৰ ওলাই গ'ল আৰু দে তই জান বুলিহে ভাবিছিলো আপুনি একো ভুল কৰা নাই ল'ৰাটোৰ সম্পূৰ্ণ ঠিকনাটো মোক দিয়ক ল'ৰাটোৰ ঘৰ বামুণ গাঁৱত দেউতাকৰ নাম ৰত্ন সি হেনো ছোৱালীজনী বাহিৰে বাহিৰে দিল্লী পোৱালেগৈ ল'ৰাটোৰ ঘৰত কথাবোৰ আগতে গম পোৱা নাছিল মাকক সি দুদিনতে ফোন কৰি পেলাই জনাইছিল ছোৱালীজনী এটা ভুলে কি কৰিলে চাচোন ৰ'ব তাক মই শিক্ষা দি আছো দিল্লীত পলাই আছেতো কিমান দিন থাকিব মোক এইখিনি কাম কৰি আজৰি হ'বলৈ দিয়ক তাক এনেকুৱা এটা শিক্ষা দিম যি দিল্লী এৰি ইয়ালৈ আহিবলৈ বাধ্য হ'ব ল'ৰাটোৰ ফোন নাম্বাৰ আছে নেকি নাই নহয় কেনেবাকৈ ল'ৰাটোৰ ফোন নাম্বাৰটো কালেক্ট কৰি মোক দিয়ক তাৰ লগত যি কথা পাতিব লাগে মই পাতিম অৰ্ণৱ মই খবৰ পাই গ'লোঁ বৰষা ক'ত আছে দিল্লীত আছে সিহঁতি দিল্লীলৈ যোৱা টিকেট কৰ খুব সোনকালে শ্ৰাদ্ধ পিছত টিকেট কৰ টিকেট কৰ ছাৰ মই ৰঘুনাথ শৰ্মাৰ খোলখালি চিনি পাইছোঁ মোক ইয়ালৈ কিয় মাতিছিলা মোৰ বাৰ ঘটনাটোৰ সন্দৰ্ভত কথা পাতিব লগা আছিল এই তোৰ ফোনটো ক'ত আছে ফোনটো আছিল ইয়াতে ধৰচোন এই নাম্বাৰটো ডায়েল কৰ বৰষাৰ নাম্বাৰ ফোন ডায়েল কৰ বাৰ চন্দন হাৰামীতে মোৰ ফোনটো ধৰা নাই তোৰ ফোন নাম্বাৰ দি ফোন কৰ তোৰ নাম্বাৰ দেখিলে বায়ে চিনি পাব কচোন ফোনটো কৰ না এইবোৰ এতিয়া থাকক দিয়া তুমি এইবোৰ কি কথাত লাগি আছা কোৱাচোন মানুহে কি বুলি ক'ব মানুহে কি কয় দৰকাৰ নাই মই তোক যি কৰিবলৈ কৈছোঁ সেইটো কৰ বায়েৰ লগত মোৰ বহুত কথা পাতিবলৈ আছে ফোন কৰ কৈ চাই আছ তই সিফালে সিফালে ফোন কৰিবলৈ কৈছোঁ নাই মই তোক মই তোৰ লগত আছোঁ এতিয়া ভুলতো নকবি তই বুদ্ধি কৰি সোধ দিল্লীৰ ক'ত থাকে কোনটো কোম্পানীত কাম কৰে সকলো খবৰ উলিয়া ফোন কৰো নাম্বাৰটো মই দিব লাগিব চাগে তোক ল লিখ নাম্বাৰটো লিখ ল
8822 346 5550. রিং হয়েছে নাই? হয়েছে, কিন্তু ধরা নাই। কানত লগালে কবি কাত খাই গল আকৌ কমচোন ফোনডাল। এইটো নাম্বাৰৰ পৰা ইমানকৈ ফোন কৰি আছে, নাই ফোনটো ৰিচিভ কৰিব নোৱাৰি। তন্ময় হ'ব পাৰে, সি হয়তো আন ফোনৰ পৰা ফোন কৰি আছে। কি হ'ল? ফোনটো কাটি কাটি দিছে। সি অনুমান কৰিছে যে ময়ে ফোনটো কৰিছোঁ। এটা কাম কৰ, মেছেজ এটা লিখ। লিখ লিখ মেছেজ এটা লিখ। মেছেজ? তই লিখ যে মই মেঘনাই কৈছোঁ, তোৰ মাৰ গাটো বেয়া, মানে বহুত বেছি বেয়া, মানে তই বৰষাৰ লগত কথা পাতিব বিচাৰিছ, মানে তই ফোন নাম্বাৰটো গাত পালি আৰু তেনেকৈ লিখিবি, আৰু আৰু তই কবি খবৰ দিবলৈ কবি, আৰু ৰাতি কবি ফোন কৰিবলৈ, মানে কথা পাতিব লাগিব ন। আৰু আৰু শুন, তই একদম দুখ লোৱাকৈ লিখ, তই একদম সাংঘাতিক দুখ লোৱাকৈ লিখ, তই বিপদত পৰিছ মানে। তই এটা কাম কৰচোন, এই বৰষা ফোন নাম্বাৰটো উলিয়াবলৈ চেষ্টা কৰ। কোনে চাই আছে পেলাই ভেবা লগা দি, ফোনটো মোক দে, দি আছো মই মেছেজ। তোলে বৰষাই ফোন কৰিবই লাগিব। এতিয়া কেনেকৈ ফোন নকৰে ময়ো চাম নহয়। মাকৰ গা বেয়া, অঁ এতিয়া কি কৰা যায়? বৰষাক কথাটো কোৱাই ভাল হ'ব। মেঘনাৰ লগত বৰষাক কথা পতাই দিব পাৰিলে তাইৰ মনটোও ভাল লাগিব। মই পটককৈ ৰুমৰ পৰাই আহোঁ। মই বিচাৰোঁ মোৰ বাই নিয়াই পাওক। আৰু বাৰ মৃত্যুৰ ঘটনাটো স্বাভাৱিক মৃত্যু নহয় ছাৰ, আপুনি তদন্ত কৰক আৰু আপোনাক যি সহায় লাগে মই কৰিম ছাৰ। আপোনাৰ মতে ঘটনাটো কি? মোৰ ভিনদেউয়ে মোৰ ভাক হত্যা কৰিছে। আচ্ছা, মোৰ মতে আপুনি ঘটনাটোৰ তদন্ত কৰক আৰু এই বিষয়ে মই ঘৰত সকলোকে সোধপোছ কৰিছোঁ, কিন্তু কাৰো কথাই কাৰো লগতেই নিমিলে ছাৰ। মই এটা ডাঙৰ কথা জানো ছাৰ, আপোনাৰ আগত ক'ম। নাই পোৱা, মা দেখাৰ দি আহিব লাগে। চৰি বৰষা, মই আচলতে ডাঙৰ কথা এটা ক'ব কাৰণেহে খৰধৰকৈ আহিছিলোঁ। ডাঙৰ কথা, তুমি মোৰ লগত এতিয়া এফালে যাব লাগিব। ক'লৈ? এনেই ক'ৰবাত ফুৰিম আৰু, কোনোবা এঠাইত বহিম, আইচক্ৰীম খাম, মনৰ কথা পাতিম। কি কথা ক'বলৈ আহিছে আপুনি? আজি উপায় নাই অ', মানে মোৰ অসমৰ বন্ধু কেইজনমান ইয়াতে থাকে নহয়, আজি মোৰ ৰুমলৈ আহিম বুলি কৈছে। তাৰে আকৌ দুজন তোমালোকৰ গাঁৱৰে। বিশ্ব আৰু যুগল চিনিটো পোৱাই চাগে তুমি। তোমাক আৰু মোক ইয়াত আহি যদি সিহঁতে দেখা পায় নহয়, কিন্তু ডাঙৰ কথা হ'ব। আৰু তোমাক লৈতো গাঁৱত কিবা কিবি আলোচনা হৈয়ে আছে, সিহঁতে কিন্তু সেই কথাটো জানে।
এতিয়া তোমালোকে মোৰ ইয়াত থকা বুলি কিন্তু সেই কথাটো সিহঁতে গম পোৱা নাই। কেনেবাকৈ গম পালে কিন্তু ডাঙৰ কথা হ'ব আৰু। সিহঁত আহি পোৱা আগতে আমি ওলাই যাম বাহিৰত। সিহঁতে আহি মোৰ ৰুমত যেতিয়া তলা মৰা দেখিব তেতিয়া সিহঁতে মোলৈ ফোন কৰিবই, কৈ দিম আৰু যে ৰুমটো মই চেঞ্জ কৰিলোঁ বুলি। হ'ব, ঠিক আছে, যাম। সিহঁত যোৱাৰ পিছত আকৌ আমি ৰুমলৈ গুচি আহিম। হ'ব। সিধাকৈ ক'লেতো তুমি মোৰ লগত নোযোৱাই, এনেকেই তোমাৰ মই মনটো গলাব লাগিব। তুমি বহুত ধুনীয়া অ' বৰষা, আজি কিন্তু ভাল লাগিব, আমি অকলে অকলে ফুৰিম। ৱাও, ঐ খুৰী, এই বৰষা যে দিল্লীত আছে সেই কথাটো আমাৰ গাঁৱৰ চবেই গম পাইছে নহয় জান নাই? মোক এই দুজনমান মানুহে সুধিছে। তাইনো সেই ল'ৰাটোক কেনেকৈ চিনি পালে? ল'ৰাটোক তই আগতে দেখিছিলি নেকি? নাই দেখা নহয় তাক আগতে। বামুণ গাঁৱৰ ফালে তাই কোনোদিন যোৱা মই শুনাও নাই, আৰু তাইৰ কোনোবা বান্ধৱী আছে বুলিও মই নাজানো। আজিকালি এই ফোনটো হোৱাৰ পৰাই নোহোৱা নোপোজা কাণ্ডবোৰ হ'বলৈ লৈছে। তই নহ'লে সেই ল'ৰাটোৰ ঘৰলৈ যোৱাৰ কথা ভাবিছ নাই? কি বুলি যাম তাকেহে ভাবিছো। শুন শুন, যদি যাওঁ বুলি ভাবিছ তই মোকো কথাটো কবি, মইও যাম তোৰ লগত। কাৰণ ল'ৰাটো কোন কি কথা সেইটো আমি জনাটো দৰকাৰ নহয়, গম পাইছনে নাই? ৰুমত ইহঁত কোনো নাই যে। হেল্ল' বৰষা, শুনিছানে? অঁ চন্দন, কোৱাচোন, তুমি ক'ত আছা? কি হ'ল চন্দন, কিয় কোৱাচোন? ক'ত আছা তুমি? মই ৰুমতে আছোঁ। অঁ, তুমি ডিউটিত আছানে? অঁ, মই ডিউটিতে আছোঁ। পৰাগো নাই, বৰষাও নাই, দুয়োটাই ক'বালৈ গৈছে চাগে। কিন্তু বৰষাই ৰুমত থকা বুলি কিয় মিছা কৈ গ'লে? তন্ময়, ক'লৈ যাওঁ? মই অকণমান ওলাই যাওঁ, কাম এটা আছে। তই মুখাগ্নি কৰিছ, এনেকৈ বাহিৰলৈ ওলাই যাব নাপায় নহয়। এইবোৰ চব মিছা কথা, যাৰ ঘৰত মানুহ নাথাকে বজাৰ কৰিবলৈ সি কি কৰিব, ওলাই যাবই লাগিব। হ'ল, এইযোৰ লোৱা। এয়া কি? কি হ'ল? এয়া কি চিলালে সুধিছো? এয়া কাপোৰ চিলালে আপুনি? এয়া কি চিলনি মাৰিলে কওকচোন? ইমান ভাল কাপোৰযোৰ আপুনি নষ্ট কৰি দিলে। চাওঁ চাওঁ, মইনো ইমান ডাঙৰ ভুল কৰিলো নি? ইছ ৰাম, এতিয়া এইযোৰ কাপোৰ পিন্ধিব কেনেকে? মোৰ মানে আজিকালি চিন্তাবোৰ বেছি হৈছে, কিবা কথা পাহৰা হৈছো, ঘৰুৱা চিন্তাবোৰৰ কাৰণে এইবোৰ হৈছে বুইছা। এইযোৰ কাপোৰ আপুনিয়ে পিন্ধিব, মই নে কি কৰিম? টকাবোৰ এনেই নষ্ট হ'ল মানে। নমস্কাৰ বাইদেউ, নমস্কাৰ।
তুমি কোন মই ঠিক ধৰিব পৰা নাই। মোৰ নাম হল তন্ময়, মোৰ ঘৰ মাছৰ আৰ্টিত। দেউতাক আপুনি হয়তো চিনি পাব, নাম হল ৰঘুনাথ শৰ্মা। মোৰ কথা সুধিলেও গম হ'ব, মোক মানে মানুহে বেছিভাগ অসভ্য অভদ্ৰ বুলিহে চিনি পায়।